আৰু ইপিনে ইছামতি কুম্পুল ইয়াত প্ৰতি বছৰে মাঘৰ বিহুত এনেকৈ সভা এটা আয়োজন কৰে ইহঁতে আৰু ইয়াত গান নাচ ফাংচন হয় ধুনীয়াকৈ এইবছৰ পাতিবলৈ লৈছিলে তাৰপিছত এতিয়া কৰোণা লকডাউন হোৱাৰ কাৰণে এইবছৰ আৰু নহ'বই নেকি হাই বন্ধুসকল আজি মই আহিছোঁ ইছামতীৰ কি কয় এইটো পাথৰঘাট পাথৰঘাট বস্তিত আহিছোঁ আৰু ইয়াত পাথৰঘাট বস্তিৰ জেগাটো মই অলপ দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকক ভিডিঅ'টো এইবিলাক গোটেই পাহাৰ জেগা হয় এই ৰাস্তা পূৰা ধূলি ৰাস্তা ইমান ঠিক নহয় এইফালে গোটেই ধূলি ধূলি ৰাস্তা সেইখিনি আছে আৰু হাজংঘৰ আৰু এইফালে আছিলে হাজংঘৰ এই ভিতৰত সোমাই নাযাওঁ আৰু এইখিনি তামোল গছ আছে কি আছে এইখনে হ'ল পাথৰঘাট হাজং বস্তি আৰু এতিয়া মই ইয়াৰ পৰা এই তলৰ পিনে গৈ আছোঁ বৰ্ডাৰ যিটো নেকি ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ সেইটো চাইডত গৈ আছোঁ মই ধূলি ইমান ধূলি গাড়ী বাপ আৰু এইপিনে আছে এইবিলাক হাজং ঘৰ গোটেই ধূলি উৰুৱাই থৈ গ'ল গাড়ীখন বাপ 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 ইমান ধূলি ইয়াৰ পৰা আৰু বেছি দূৰ নহয় একেবাৰে মই এতিয়া বৰ্ডাৰ ওচৰত আহি পাইছোঁ আৰু অকণমান তলত গ'লে বৰ্ডাৰটো দেখি পাম চাই থাকক ভিডিঅ'টো কেনেকৈ বাংলাদেশ বৰ্ডাৰ বাংলা ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰটো আজি মই দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু যদি মোৰ চেনেলত নতুন চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কেনেকৈ পালে কমেণ্ট কৰি জনাব পাথৰ ষ্টক কৰি আছে ধুনীয়াকৈ এইটো পাথৰ জমা কৰি কৰি ৰখা হয় আৰু ইয়াৰ পৰাই গাড়ী লোড কৰি কৰি এনেকুৱা এইবিলাক গাড়ী আছে গাড়ী লোড কৰি কৰি এইবিলাক পঠাই দিব এইফালে গোটেই ইয়াত পাথৰ জমা কৰি থোৱা আছে আৰু ইয়াৰ পৰা অলপমান গ'লে আৰু বৰ্ডাৰটো দেখি পামগৈ চাই থাকক ভিডিঅ'টো সেইটো ইয়াৰ পৰা ধুনীয়াকৈ বাংলাদেশটো দেখি পায় বাংলাদেশ মই এই ওচৰত গৈ আছোঁ কিনাৰত এইটো ধুনীয়াকৈ বাংলাদেশটো দেখি পায় ইমান ঘূৰিব নোৱাৰে জুম কৰি দেখুৱাইছোঁ একদম এই ওপৰৰ পৰা কি ধুনীয়াকৈ দেখি পায় এইটো সেইবিলাকে হ'ল বাংলাদেশ মই বৰ্তমান একদম বাংলাদেশৰ ইয়াত বৰ্ডাৰত আহি পাইছোঁ আৰু এয়া হ'ল বৰ্ডাৰৰ দিশ গৈ আছোঁ ফেঞ্চিঙৰ ওচৰত তাত বি এছ এফ কেম্প আছে সেইটো অকণমান আগত বি এছ এফ কেম্প কিন্তু এতিয়া ডাউন হ'ব ৰাস্তাটো নামি নামি গৈ থাকিব তলত এইপিনে হ'ল বি এছ এফ কেম্প এইটো আপোনালোকে দেখি আছে এইটো বৰ্ডাৰ কিনাৰত আছে বি এছ এফ কেম্প আৰু এইপিনে হ'ল ৰাস্তাটো নামি যোৱা ৰাস্তা এইটো বৰ্ডাৰৰ ওচৰৰ পিনে গৈ আছে এনেকৈ টাৰ্ণিং ৰাস্তাটো এইবিলাক গোটেই পাহাৰ এইফালে পাহাৰবিলাক গোটেই ইণ্ডিয়া পৰিছে আৰু এইফালে তলফালে চাওক বহুত ডাউন আছে ৰাস্তাটো এইটো ওচৰতে বৰ্ডাৰৰ ওচৰতে এইটো কিবা আছে নদী কি গাং দিয়া চিলা গাং গাংৰ নাম নাই নদীৰ নাম নাই বুলি ইয়াৰ পৰা অহাৰ কাৰণে চেলা নদী বহুত ডাঙৰ আছে নদীটো